হেল্ল' এভৰিৱান ৱেলকাম টু ষ্টাডী পাৱাৰফুল বন্ধুসকল আজি আমি ভিডিঅ'টোত আলোচনা কৰিম নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক অৰ্থাৎ এল পি আৰু ইউ পিৰ চেলেবাছ অনুযায়ী শিশুৰ বিকাশ আৰু শিক্ষণ বিজ্ঞান অৰ্থাৎ চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ পোন্ধৰটা মৰ্ড চিলেক্টেড এম চিকিউচ এই প্ৰশ্নবোৰ আপকামিং এক্সামৰ বাবে বহুত বহুত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেন্তে বলক আমি আৰম্ভক ঠিক আছে আজিৰ প্ৰথম প্ৰশ্নটো লৈছোঁ তোমাৰ শ্ৰেণীকোঠাত যদি এগৰাকী ছাত্ৰীয়ে এজন ছাত্ৰই বিৰক্ত কৰা বুলি অভিযোগ কৰে তেন্তে তুমি কি কৰিবা অপশ্যন চাৰিটা দিয়া আছে আমি গোটেইকেইটা অপশ্যন পঢ়ি চাম বিষয়টো প্ৰধান শিক্ষকক অৱগত কৰিবা ছাত্ৰজনক মাতি সাৱধান কৰি দিবা ছাত্ৰজনক ব্যক্তিগতভাৱে মাতি ঘটনাটোৰ আচল কথাটো কি সেয়া জানিবলৈ চেষ্টা কৰিবা ছাত্ৰীগৰাকীক ঘটনাটো সম্পৰ্কে আওকাণ কৰিবলৈ ক'বা আপোনালোকে অলপ এটেনশ্যন দিব আমাক প্ৰশ্নত কি কৈছে যদি তোমাৰ শ্ৰেণীকোঠাত এগৰাকী ছাত্ৰীয়ে মানে এজন ল'ৰাই যদি এজনীয়ে এজনী ছোৱালীক বিৰক্ত কৰা অভিযোগ কৰে তেন্তে ক্ষেত্ৰত আমি কি কৰা উচিত আমাৰ এই ইয়াৰ ভিতৰত অপশ্যন গোৱা হৈ যাব ইয়াৰ ক্ষুদ্ৰত্বৰ ছাত্ৰজনক ব্যক্তিগতভাৱে মাতি ঘটনাটোৰ আচল কথাটো কি সেয়া জানিবলৈ চেষ্টা কৰিব লাগিব আৰু বাকী তিনিটা অপশ্যনটো কেতিয়াও হ'ব নোৱাৰে বিষয়টো প্ৰধান শিক্ষক অৱগত কৰিবা এইবিলাক আমি কৰিব নোৱাৰিম ছ' এই ক্ষেত্ৰত আমাৰ গঢ় হৈ যাব ক্ষুদ্ৰত্তৰ আপোনালোকে শেষলৈকে চাই থাকিব ঠিক আছে আমি নেক্সট প্ৰশ্ন লৈছোঁ এজন মেধাৱী ছাত্ৰই মাচুল পৰিশোধ নকৰিলে বিদ্যালয়ৰ অধ্যক্ষ হিচাপে তুমি কি কৰিবা ঠিক আছে আমি অপশ্যনবোৰ পঢ়ি চাম আমাৰ প্ৰথম অপশ্যনটো দিয়া আছে একোটা নিৰ্দিষ্ট সময়ৰ মাচুল ৰেহাই দিবা শ নম্বৰ দিয়া আছে শ্ৰেণীৰ শিক্ষাৰ্থীক ধনেৰে সহায় কৰিবলৈ ক'বা গড দিয়া আছে শিক্ষাৰ্থীক সহায় কৰিবলৈ শিক্ষকসকলক ধন সংগ্ৰহ কৰিবলৈ ক'বা আৰু অপশ্যনত ঘ দিয়া আছে শিক্ষাৰ্থীজনক চূড়ান্ত পৰীক্ষাত বহিবলৈ অনুমোদন নিদিবা বা নিদিয়া আচ্ছা এই ক্ষেত্ৰত আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ ক একোটা নিৰ্দিষ্ট মাচুলৰ ৰেহাই দিবা এজন মেধাৱী ছাত্ৰই যদি মাচুল পৰিশোধ কৰিব নোৱাৰে আমি কি কৰিব পাৰোঁ একোটা নিৰ্দিষ্ট সময়ৰ মাচুল ৰেহাই দিব পাৰোঁ অপশ্যন ইজ দ্য বেষ্ট হ'ব মনত ৰাখিব অপশ্যন কোৱা হৈ যাব ইয়াৰ ক্ষুদ্ৰ উত্তৰ কুৱেশ্যন নম্বৰ থ্ৰী এটা সমস্যাগ্ৰস্ত শিশুৰ সৈতে শিক্ষকে শ্ৰেণীকোঠাত কেনেদৰে ব্যৱহাৰ কৰিব লাগে ইয়াৰ ক্ষেত্ৰতো আমি ফাৰ্ষ্ট অপশ্যনবোৰ পঢ়ি চাম শ্ৰেণীকোঠাত তাৰ প্ৰতি মনোযোগ দিব নালাগে সেইটো আমাৰ কেঞ্চেল শ্ৰেণীকোঠাত শিশুটিৰ লগত বন্ধুত্বপূৰ্ণভাৱে আৰু বিনম্ৰভাৱে কথা পাতিব লাগে ঠিক আছে আমি নেক্সট অপশনটো অপশনটা পড়ি চাম শ্রেণীকোঠাত আমি নকরিবার শিশুটিক বিনম্রভাবে কব লাগে শ্রেণীকোঠাত আমনি করিলে তাক শাস্তি বিয়া হবই খত করে দিব লাগে বন্ধুস ইয়ার ক্ষেত্রে আমার রাইট অপশনটা হব অপশন নম্বর শ্রেণীকোঠাত শিশুটির লগত বন্ধুত্বপূর্ণভাবে আর বিনম্রভাবে কথা পাতিব লাগে এই অপশনটই আমার বেস্ট হব ঠিক আছে আমি নেক্সট প্রশ্ন লোক নেক্সট প্রশ্ন শিক্ষক নিযুক্তিৰ বাবে প্ৰয়োজনীয় শিক্ষকৰ যোগ্যতা পৰীক্ষা ডেট অৰ্থাৎ টিচাৰ ইলিজিবিলিটি টেষ্ট ধাৰণাটো উদ্ভৱ হৈছে অপশ্যন চাৰিটা দেখা পাইছে আপোনালোকে হয় আপোনালোকে নিশ্চয় গম পাইছে ইয়াৰ ৰাইট অপশ্যনটো হ'ব অপশ্যন নম্বৰ ক দুহেজাৰ ঊনৈছ চনত গৃহীত হোৱা শিক্ষাৰ অধিকাৰ আইনৰ জৰিয়তে ছ' অপশ্যন কয় যে ৰাইট অপশ্যন আমি আৰু বহলাই নকওঁ পৰৱৰ্তী প্ৰশ্নটো হৈছে শ্ৰেণীকোঠাত বহুতো প্ৰতিভাশালী শিক্ষাৰ্থী থাকিলে সিহঁতক সহায় কৰিবৰ বাবে শিক্ষকে কি কৰিব লাগে চাওক বন্ধুসকল আমি এই ক্ষেত্ৰত অপশ্যনবোৰ পঢ়ি চাম আমাৰ প্ৰথম অপশ্যনটো আছে শ্ৰেণীৰ আন শিক্ষাৰ্থীৰ কাৰণে সিহঁতক আদৰ্শস্বৰূপ বুলি ক'ব লাগে সিহঁতক অতিৰিক্ত গৃহকৰ্ম কৰিবলৈ দিব লাগে এইটোতো হ'বই নোৱাৰে সিহঁতক সমৃদ্ধিশালী পাঠ্যক্ৰম দিব লাগে আৰু একেবাৰে ঘৰ নম্বৰ অপশ্যনটো দিয়া আছে সিহঁতক শ্ৰেণী সিহঁতক শ্ৰেণীৰ দুৰ্বল শিক্ষাৰ্থীসকলক ক্ষয় কৰিবলৈ ক'ব লাগে এই ক্ষেত্ৰত আমাৰ কাৰেক্ট অপশ্যনটো হ'ব শ্ৰেণীকোঠাত বহুতো প্ৰতিভাশালী শিক্ষাৰ্থী থাকিলে সিহঁতক ক্ষয় কৰিবলৈ শিক্ষকে কি কৰিব লাগিব সিহঁতক সমৃদ্ধিশালী পাঠ্যকৰ্ম দিব লাগিব অপশ্যন গ ইজ দ্য ৰাইট অপশ্যন হ'ব মনত ৰাখিব সিহঁতক সমৃদ্ধিশালী পাঠ্যক্ৰম দিব লাগিব নেক্সট প্ৰশ্ন হৈছে শিশুৰ মুক্ত আৰু বাধ্যতামূলক শিক্ষাৰ অধীন আইনখন কোন চনত প্ৰৱৰ্তন কৰা হৈছিল হয় এই ক্ষেত্ৰত আপোনালোকে ধৰিব পাৰিছে ইয়াৰ কাৰেক্ট অপশ্যন হ'ব অপশ্যন নম্বৰ গ দুহেজাৰ ন চনত শিশুৰ মুক্ত আৰু বাধ্যতামূলক শিক্ষাৰ অধিকাৰ আইনখন দুহেজাৰ ন চনত প্ৰৱৰ্তন কৰা হয় ছ' অপশ্যন গোৱা ইজ দ্য ৰাইট অপশ্যন ঠিক আছে নেক্সট প্ৰশ্ন লৈছোঁ যদি কোনো শিক্ষকৰ বিৰুদ্ধে কোনো অভিভাৱকে প্ৰধান শিক্ষকৰ ওচৰত অভিযোগ উত্থাপন কৰে তেতিয়া শিক্ষকজনে কি কৰা উচিত হয় আমাৰ এই ক্ষেত্ৰত শুদ্ধোত্তৰটো হ'ব আমি গোটেইকেইটা অপশ্যন এবাৰ পঢ়ি চাম অভিভাৱকক লগ কৰি অভিযোগৰ কাৰণ সম্পৰ্কে বৰ্ণনা বিচাৰিব লাগে অপশ্যন খত আছে এনেধৰণৰ অভিযোগৰ প্ৰতি কোনো চিন্তা কৰিব নালাগে এইটোতো হ'ব নোৱাৰে সেই অভিভাৱকৰ শিক্ষাৰ্থীৰ প্ৰতি অতি কঠোৰ হ'ব লাগে অপশ্যন গ এইটো কেঞ্চেল হ'ল অভিভাৱকৰ লগত নম্ৰভাৱে কথা পাতি তেওঁৰ বিৰুদ্ধে কৰা অভিযোগৰ কাৰণ বিচাৰি উলিয়াব লাগে আপোনালোকে নিশ্চয় গম পালে ঘ হৈ যাব ইয়াৰ ক্ষুদ্ৰত্তৰ অভিভাৱকৰ লগত নম্ৰভাৱে কথা পাতি তেওঁৰ বিৰুদ্ধে কৰা অভিযোগৰ কাৰণ বিচাৰি উলিয়াব লাগে আমি নেক্সট প্ৰশ্ন লৈছোঁ স্বামী বিবেকানন্দৰ শিক্ষাৰ সংজ্ঞাটো হ'ল হয় গুৰুত্বপূৰ্ণ হয় প্ৰশ্নটো মনত ৰাখিব আমাৰ ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ ঘ মানুহৰ মাজত ইতিমধ্যে থকা পৰিপক্কতাৰ প্ৰকাশ কৰা স্বামী বিবেকানন্দৰ শিক্ষাৰ সংগটো আছিল মানুহৰ মাজত ইতিমধ্যে থকা পৰিপক্কতাৰ প্ৰকাশ কৰা অপশ্যন ঘইজ দ্য ৰাইড অপশ্যন নেক্সট প্ৰশ্ন লৈছোঁ যদি এজন শিক্ষাৰ্থীয়ে সদায় শ্ৰেণীলৈ পলমকৈ আহে তেন্তে শিক্ষকে এই ক্ষেত্ৰত কি কৰা উচিত হয় আমি গোটেইকেইটা অপশ্যন চাম শ্ৰেণীকোঠাৰ বাহিৰত থিয় হ'বলৈ দি শিক্ষাৰ্থীজনক শাস্তি প্ৰদান কৰিব লাগে এইটোতো হ'বই নোৱাৰে হাইস্কুললৈ পলমকৈ অহাৰ বাবে শিক্ষাৰ্থীজনক কিছুদিনৰ বাবে ঘৰলৈ ঘূৰাই পঠাব নাই এইটো নেবাৰ হ'ব নোৱাৰে শিক্ষাৰ্থীজনক অধ্যক্ষৰ ওচৰলৈ পঠিয়াই দিব লাগে সেইটোও নহয় ছ' আমাৰ ইয়াৰ ক্ষেত্ৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন নম্বৰ ঘ অভিভাৱকক মাতি শিক্ষাৰ্থীজনৰ পলমকৈ অহাৰ কাৰণ নিৰ্ণয় কৰিব লাগে চ' কি কাৰণে শিক্ষাৰ্থী পলম হ'ল আমি তাৰ বিষয়ে কথা পাতিম চ' অপশ্যন ঘ হৈ যাব ইয়াৰ ক্ষেত্ৰত ৰাইট অপশ্যন ঠিক আছে নেক্সট প্ৰশ্ন লৈছোঁ গ্ৰীষ্মতিৰ কাৰণ কি অপশ্যন দি আছে চাৰিটা আগ্ৰহৰ অভাৱ মানসিক অৱসাদ পুনৰ বিবেচনাৰ অভাৱ ওপৰৰ আটাইকেইটা হয় এই ক্ষেত্ৰত আমাৰ ৰাইট অপশ্যন হ'ব অপশ্যন নম্বৰ ঘ ওপৰৰ আটাইকেইটা গ্ৰীস্মৃতিৰ কাৰণ ওপৰৰ আটাইকেইটা হয় আগ্ৰহৰ অভাৱ মানসিক অৱসাদ পুনৰ বিবেচনাৰ অভাৱ ঠিক আছে নেক্সট প্ৰশ্ন লৈছোঁ এজন শিক্ষক হিচাপে শিক্ষকৰ সাজ পৰগে তোমাৰ মতামত কি যিহেতু আমি শিক্ষক হ'বলৈ গৈ আছোঁ ছ' এই ক্ষেত্ৰত আমি অপশ্যন ল'ব লাগিব আমি অপশ্যন গোটেইকেইটা পঢ়ি চাম শেহতীয়া খৈলীৰ তথা চালে চকুৰা পোছাক পিন্ধিব লাগে সেইটোতো নহয় সাধাৰণ পোচাক পৰিধান কৰিব লাগে ছ' আমি আৰু পঢ়ি চাম পৰিষ্কাৰ স্ত্ৰি কৰা আৰু সঠিকভাৱে পৰিধান কৰিব লাগে এজন শিক্ষকে নিজৰ পচন্দ অনুসৰি যিকোনো পোচাক পৰিধান কৰিব লাগে এই ক্ষেত্ৰত এই অপশ্যন ক ঘ আৰু খ তিনিটাও কেঞ্চেল হ'ব ইয়াৰ ক্ষেত্ৰত ৰাইট অপশ্যন হ'ব অপশ্যন নম্বৰ গ পৰিষ্কাৰ স্থিৰ কৰা আৰু সঠিকভাৱে পৰিধান কৰা হ'ব লাগে অপশ্যন গ হৈ যাব ইয়াৰ ক্ষুদ্ৰ উত্তৰ ঠিক আছে নেক্সট প্ৰশ্ন লৈছোঁ কিছুমান ব্যক্তিয়ে হতশা আৰু বিষাদৰ বশৱতী হৈ আনৰ ক্ষতিসাধন কৰে এই ধৰণৰ প্ৰতিৰাক্ষাত্মক কাৰক কি বুলি জনা যায় অপশ্যন চাৰিটা দিয়া আছে ক্ষতিপূৰণ আক্ৰমণাত্মক মনোভাৱ উন্নতিকৰণ বিৰেচন হয় এই ক্ষেত্ৰত আমাৰ ৰাইট অপশ্যন হ'ব অপশ্যন নম্বৰ খ আক্ৰমণাত্মক মনোভাৱ কিছুমান ব্যক্তিয়ে হতাশা আৰু বিষাদৰ বশৱৰ্তী হৈ আনৰ ক্ষতিসাধন কৰে এনেধৰণৰ প্ৰতিৰক্ষাত্মক কাৰাগত আমি কি বুলি জানিম আক্ৰমণাত্মক মনোভাৱ অপশ্যন খ হৈ যাব ইয়াৰ ক্ষুদ্ৰ উত্তৰ নেক্সট প্ৰশ্ন লৈছোঁ শিক্ষকে এজন শিক্ষাৰ্থীক ভুলবশতঃ শাস্তি প্ৰদান কৰা বুলি অনুভৱ কৰিলে শিক্ষকজনে তেতিয়া কি কৰিব লাগিব অপশ্যন চাৰিটা দিয়া আছে শ্ৰেণীকোঠাত ভুল স্বীকাৰ কৰি শিক্ষাৰ্থীজনক ক্ষমা খুজিব লাগে ঘটনাটো পাহৰি যাব লাগে শিক্ষাৰ্থীগৰাকীক প্ৰতি সেইদিনাৰ পৰা দয়শীল মনোভাৱ পোষণ কৰিব লাগে শিক্ষাৰ্থীগৰাকীৰ ক্ষতিপূৰণ হিচাপে অধিক নম্বৰ দিব লাগে এই ক্ষেত্ৰত আমি কি কৰিব লাগিব অপশ্যন নম্বৰ কটো চুজ কৰিব লাগিব শ্ৰেণীকোঠাত ভুল স্বীকাৰ কৰি শিক্ষাৰ্থীজনক ক্ষমা খুজিব লাগিব অপশ্যন ক হৈ যাব ইয়াৰ ক্ষেত্ৰত ক্ষুদ্ৰত্বৰ মনত ৰাখিব নেক্সট প্ৰশ্ন লৈছোঁ কিছুমান মানুহে জীৱনত লাভ কৰা বিফলতাৰ বাবে হতকাত ভুগি প্ৰায়েই তেওঁলোকৰ মনটো সমাজৰ কাৰণে কিছুমান ভাল কাম কৰাত নিয়োজিত কৰে এনেধৰণৰ প্ৰতিৰক্ষাত্মক কাৰ্য হৈছে এই ক্ষেত্ৰত সঠিক উত্তৰটো হ'ল অপশ্যন নম্বৰ ক চিত্ৰ বিনোদনমূলক কাম অপশ্যন ক ইজ দ্য ৰাইট অপশ্যন হ'ব পৰীক্ষাত এনেধৰণৰ প্ৰশ্ন আহিব আপোনালোকে ভালকৈ চাব আৰু আপোনালোকৰ চেল্ফ ষ্টাডি ৰাখিব বন্ধুসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে কিছু হ'লেও সহয় হ'ব পাৰিছে যদি সেই ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব ছ' আজিলৈ বিদায় লৈছোঁ থেংক ইউ ফৰ ৱাটিং জয় আই অসম